হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 অমিত চিমেণ্ট প্ৰাইভেট জবছ। তো অমিত চিমেণ্ট কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে চিমেণ্ট কোম্পানীত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো ইয়াৰ কাৰণে যথেষ্ট পৰিমাণৰ ভাল চেলাৰী লগতে PF ASIC ইনচেন্টিভ সকলো পাই যাব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড ফ্লিপকাৰ্ট এমাজন কোম্পানীত 15 জন পুৰুষৰ প্ৰয়োজন। তো পোষ্টটো মুকলি কৰা হৈছে ফ্লিপকাৰ্ট আৰু এমাজন কোম্পানী ফালৰ পৰা। ইয়াতে 15 জন পুৰুষৰ প্ৰয়োজন হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে পেকেজিঙৰ বিভাগত আৰু ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে বাৰকোড স্কেনাৰৰ বিভাগত। চেলাৰী দিয়া হ'ব 12 পৰা 15,000 টকা প্ৰতি মাহে দৰমহা প্লাছ PF আৰু ASIC আপোনালোকে পাই যাব। ডিউটি টাইমটো হৈছে 8 ঘণ্টা ডিউটি কৰিব লাগে। শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা BA পাছলৈকে যোনসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব। জব লোকেশ্যন কেইটা হৈছে গুৱাহাটী, বিজয়নগৰ আৰু ছয়গাঁও। তো এই দুটা লোকেশ্যনত পোষ্টটো মুকলি কৰা হৈছে, গুৱাহাটী, বিজয়নগৰ আৰু ছয়গাঁৱত। যদি পোষ্ট কেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে 9101603768। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। পোষ্টটো আবেদন কৰাৰ আগত ভালদৰে এবাৰ ভেৰিফাই কৰি ল'ব। ভেৰিফাই কৰিহে আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব। ইয়াৰ পিছত আজি 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অমৃত চিমেণ্ট ইজ হিয়াৰিং এ মেনেজমেণ্ট ট্ৰেইন। পোষ্টটো মুকলি কৰা হৈছে অমৃত চিমেণ্টৰ ফালৰ পৰা মেনেজমেণ্ট ট্ৰেইনিঙৰ বিভাগত পোষ্টটো মুকলি কৰিছে। ডিপাৰ্টমেণ্টটো হৈছে চেলছ এণ্ড মাৰ্কেটিং ডিপাৰ্টমেণ্টত কাম কৰিব লাগিব। পোষ্টটো হৈছে মেনেজমেণ্ট ট্ৰেইন। কোৱালিফিকেশ্যন MBA ইন মাৰ্কেটিং বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ 1 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। অনলি পাছ আউট ষ্টুডেণ্ট উইল বি এলিজিবল ফৰ এন ইণ্টাৰভিউ। জব লোকেশ্যনটো হৈছে পান নৰ্থ ইষ্ট, গুৱাহাটী নৰ্থ ইষ্টত এই পোষ্টটো মুকলি কৰা হৈছে। 2 হুইলাৰ উইথ DL মেণ্ডেটৰী, 2 চকীয়া বাহন লগতে ভেলিড ড্ৰাইভিং লাইচেঞ্চ আপোনালোকৰ থাকিব লাগিব বাধ্যতামূলক। কি ডিজাৰেবল গোটেইখিনি দিয়া হৈছে ইয়াতে কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া লাগিব। তো গোটেই পইণ্ট কেইটা আপোনালোকে ভালদৰে এবাৰ পঢ়ি চাই ল'ব। যদি এলিজিবল হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে ক্ৰাইটেৰিয়াখিনি বিচৰা হৈছে MBA ইন মাৰ্কেটিং, মাষ্ট হেভ এ 2 হুইলাৰ উইথ DL ড্ৰাইভিং লাইচেঞ্চ, মাষ্ট বি ৰেডি টু ৰিল'কেট এনিহুৱেৰ ইন দ্য নৰ্থ ইষ্ট, ষ্ট্ৰং কমিউনিকেশ্যন, লিডাৰশ্বিপ এণ্ড প্ৰব্লেম ছলভিং স্কিল, এম্বিয়েশ্যন টু ছাকচেছ ইন চেলছ মেনেজমেণ্ট ৰোল। তো এইখিনি আপোনালোকৰ ক্ৰাইটেৰিয়া বিচৰা হৈছে। আৰু ইয়াতে এটা নোট দিয়া হৈছে আফটাৰ কমপ্লিটিং এ 6 month ট্ৰেইনিং পিৰিয়ড দ্য কেণ্ডিডেট মাষ্ট বি ৰেডি টু ৰিল'কেট এজ পাৰ দ্য ভেকেঞ্চি। তো আপোনালোকক এই পোষ্টটো কৰাৰ আগত 6 মাহৰ এটা এক্সপিৰিয়েঞ্চ দিয়া হ'ব 6 monthৰ। চ' 6 monthৰ ট্ৰেইনিং পিৰিয়ডটো কমপ্লিট হোৱাৰ পিছতে আপোনালোকক পষ্টিং কৰা হ'ব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন চেণ্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 12 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অৰ্গেনাইজেশ্যন চেটেন ক্ৰেডিট কেয়াৰ নেটৱৰ্ক লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। পোষ্টটো মুকলি কৰা হৈছে মঙলদৈ, অসমত। জব লোকেশ্যনটো হৈছে মঙলদৈত এই পোষ্টটো মুকলি কৰিছে। চেটেন ক্ৰেডিট কেয়াৰ নেটৱৰ্ক লিমিটেডৰ আণ্ডাৰত পোষ্টটো মুকলি কৰিছে। পোষ্ট টাইপটো হৈছে ফুল টাইম আপোনালোকে কাম কৰিব লাগিব। ইয়াতে আপোনালোকৰ
পোষ্ট অভাৰভিউ গোটেইখিনি ইয়াতে মেনশ্যন কৰা হৈছে ভালদৰে এবাৰ পঢ়ি চাই ল'ব আৰু ইয়াৰ লগতে কি ৰেছপন্সিবিলিটিজ কেনেকুৱা ধৰণৰ কি লাগিব এই পোষ্টটো কৰাৰ কাৰণে তো গোটেইখিনি মেনশ্যন কৰা হৈছে ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কোৱালিফিকেশ্যন এই পোষ্টটোৰ কাৰণে বিচৰা হৈছে বেচেলাৰ ডিগ্ৰী ইন এনি ষ্ট্ৰীম তো বেচেলাৰ ডিগ্ৰী হ'লেই হ'ল লাগিলে সায়েন্স আৰ্টছ যি হয় নহওক বেচেলাৰ ডিগ্ৰী হ'লে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ষ্ট্ৰীমৰ কোনো মেনশ্যন কৰা হয় নাই এনি ষ্ট্ৰীম সকলোৱে আবেদন কৰিব পাৰিব 1 পৰা 3 বছৰ এডমিন এক্সপেৰিয়েন্স বিচৰা হৈছে প্ৰিফেবলি পাই যাব মাইক্ৰফাইনেন্স আৰু বেংকিংৰ ওপৰত যোনসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফেবলি দিয়া হ'ব প্ৰফিচিয়েন্ট ইন এমএছ অফিচ এণ্ড বেসিক ডাটা মেনেজমেন্ট প্ৰফিচিয়েন্ট বিচৰা হৈছে এমএছ অফিচ আৰু বেসিক ডাটা মেনেজমেন্টৰ ওপৰত ইয়াৰ লগতে গুড কমিউনিকেশ্যন এণ্ড অৰ্গেনাইজেশ্যনেল স্কিল বিচাৰিছে আৰু এবিলিটি টু ৱৰ্ক ইণ্ডিপেণ্ডেণ্টলি এণ্ড ইন এ টিম তো এইখিনি আপোনালোকৰ শিক্ষাগত অৰ্হতাৰ লগতে স্কিল ক্ৰাইটেৰিয়া বিচৰা হৈছে যদি এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউমখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত এপ্লিকেশ্যন ফ্ৰম ৰিজনেল এডমিন মঙ্গলদৈ বুলি এই গোটেই লাইনটো মেনশ্যন কৰি দিব প্ৰিপেড লোকেশ্যন মঙ্গলদৈ গুৱাহাটী তেজপুৰ এইকেইটা লোকেশ্যনৰ পৰা যদি কোনোবাই আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব তো এই লোকেশ্যনৰ যোনসকল লোকেল কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে প্ৰিপেড পাই যাব এপ্লিকেশ্যনৰ ডেডলাইনটো হৈছে 15 জুলাইলৈকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিড এ মেনেজাৰ টু হেণ্ডেল ষ্টাফ এণ্ড ফেচিলিটিজ ফৰ আৱাৰ কোচিং ইনষ্টিটিউশ্যন পোষ্টটো মুকলি কৰা হৈছে এটা কোচিং ইনষ্টিটিউশ্যনৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে হেণ্ডেল ষ্টাফ হেণ্ডেলৰ কাৰণে সব লোকেশ্যনটো হৈছে ইটানগৰ আৰু অৰুণাচল প্ৰদেশত এই পোষ্টটো মুকলি কৰিছে স্যালাৰি আপোনালোকক দিয়া হ'ব 30 ৰ পৰা 35000 টকা প্ৰতি মাহে দৰমহা পাই যাব পোষ্টটো কৰাৰ বাবদ যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 6009607689 আপোনালোকে যদি আবেদন কৰিব বিচাৰে এই WhatsApp নম্বৰত আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউম সেন্ড কৰিও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টাইমছ হস্পিটেল গুৱাহাটী তেজপুৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে তেজপুৰত থকা টাইমছ হস্পিটেলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে স্কাৰ্প টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে সব লোকেশ্যনসমূহ মেনশ্যন কৰা হৈছে দেউৰিগাঁও মিছন চাৰিআলি আৰু তেজপুৰ তো এইকেইটা লোকেশ্যনত পোষ্টটো মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় তেজপুৰত যদি আপোনালোকে টাইমছ হস্পিটেলত স্কাৰ্প টেকনিচিয়ানৰ বিভাগত জব কৰিব বিচাৰে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে ৰেলিভেন্ট বেচেলাৰ ডিপ্লোমা ইন OT টেকনলজি অৰ সাৰ্জিকেল টেকনলজি তো এইখিনি আপোনালোকৰ শিক্ষাগত অৰ্হতা থাকিব লাগিব এক্সপেৰিয়েন্স বিচাৰিছে পিৰিয়ড এক্সপেৰিয়েন্স ইন অপাৰেশ্যন থিয়েটাৰ এছিষ্টেণ্ট প্ৰিপেড তো পিৰিয়ড এক্সপেৰিয়েন্স বিচৰা হৈছে অপাৰেশ্যন থিয়েটাৰত থকা আৰু যোনসকলে পিৰিয়ড এক্সপেৰিয়েন্স আছে অপাৰেশ্যন থিয়েটাৰ এছিষ্টেণ্টৰ তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব স্যালাৰি এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ডৰ আণ্ডাৰত যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব ইয়াৰ লগতে আপোনালোকক স্কিল বিচৰা হৈছে ষ্ট্ৰং টিমৱৰ্ক স্কিল এণ্ড পেছন ফৰ পেচেণ্ট সেফটি ইন দা OT দিছ ক্লাউড বি ইয়ৰ নেক্সট কেৰিয়াৰ মুভ তো ইয়াতে আপোনালোকৰ ষ্ট্ৰং টিমৱৰ্ক স্কিলটো বিচৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বায়োডাটা সেন্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট ফৰ দা পোষ্ট অফ senior and junior professor trainer in different location in Assam mentioned below. এই পোষ্টটো মুকলি কৰিছে জুনিয়ৰ এণ্ড সিনিয়ৰ প্ৰফেসৰ আৰু ট্ৰেইনাৰ্ছৰ বিভাগত ইয়াতে আপোনালোকৰ অসমৰ বহুকেইটা লোকেশনত পোষ্ট কেইটা মুকলি কৰা হৈছে ডিফাৰেন্ট লোকেশনত ডিফাৰেন্ট পোষ্ট মুকলি কৰিছে তো লোকেশন ওয়াইজ পোষ্টসমূহ ইয়াতে দিয়া হৈছে বঙাইগাঁৱত দুটা পোষ্ট মুকলি কৰিছে মৰিগাঁৱত 4টা বৰপেটাত 5টা ধুবুৰীত 4টা গোৱালপাৰাত 6টা কাৰ্বি আংলঙত 5টা আৰু ডিমা হাছাওত 7টা যদি আপোনালোকে এই লোকেশনত জব কৰিব বিচাৰে জুনিয়ৰ সিনিয়ৰ প্ৰফেসৰ আৰু ট্ৰেইনাৰৰ বিভাগত তো এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যদি কোনোবাই লোকেশন ইয়াতে যোনকেইটা লোকেশন মেনশন কৰিছে এই লোকেশনৰ পৰা যদি কোনোবাই ভিডিও চাই আছে তো এই পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব ৰিকুৱেষ্টটোৰ কাৰণে ক্ৰাইটেৰিয়া বিচাৰিছে গুড কমিউনিকেশ্যন ইন হিন্দী ইংলিছ আছামিজ এণ্ড বেংগলী তো এই চাৰিটা লেংগুৱেজ আপোনালোকে ভালদৰে জনা হ'ব লাগিব হিন্দী ইংলিছ আছামিজ আৰু বেংগলী সাউন্ড নলেজ ইন কম্পিউটাৰ স্কিল সাউন্ড নলেজ বিচাৰিছে আৰু কম্পিউটাৰ স্কিল থাকিব লাগিব জব ডিটেইলছ অফিচ মেনেজমেন্ট এণ্ড HR মেনেজমেন্ট এক্সপিৰিয়েন্স 2 পৰা 3 বছৰ ট্ৰেইনিং বেকগ্ৰাউণ্ডৰ কেণ্ডিডেট হ'ব লাগিব ট্ৰেইনিং বেকগ্ৰাউণ্ডত 2 পৰা 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে স্যালাৰিটো নেগেটিবল কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই তো যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি পাই যাব আপোনালোকে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় কিছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 8638159788 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 12 জুলাইলৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কাৰ ফাৰ্মৰ ফালৰ পৰা গুৱাহাটীত পোষ্ট মুকলি কৰিছে লুকিং ফৰ চাৰ্টাৰ্ড একাউন্টেন্ট হেভিং এক্সপিৰিয়েন্স টু ইন্ডিপেন্ডেন্টলি হেন্ডেল অডিট এণ্ড টেক্সন মেটাৰ্স তো এই পোষ্টটো মুকলি কৰা হৈছে চাৰ্টাৰ্ড একাউন্টেন্টত বিভাগত পোষ্টটো মুকলি কৰিছে কা ফাৰ্মৰ ফালৰ পৰা পোষ্টৰ লোকেশন হৈছে গুৱাহাটীত আপোনালোকে কৰিব লাগিব তো ইয়াৰ কাৰণে হেভিং এক্সপিৰিয়েন্স বিচৰা হৈছে ইন্ডিপেন্ডেন্টলি হেন্ডেল অডিট এণ্ড টেক্সন মেটাৰ্ছৰ ওপৰত তো এইখিনিৰ ওপৰত আপোনালোকৰ যথেষ্ট পৰিমাণৰ ভাল এক্সপিৰিয়েন্স থাকিব লাগিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 12 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 8 নম্বৰ শেষৰ পোষ্টটো হৈছে ওয়ান্টেড ফৰ নিউ yoga and wellness center in Guwahati yoga instructor qualified and experienced তো এই পোষ্টটো মুকলি কৰা হৈছে নতুনকৈ খোলা yoga and wellness center ফালৰ পৰা গুৱাহাটীত পোষ্টটো মুকলি কৰিছে ইয়াতে আপোনালোকৰ yoga instructor বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে qualified experience থকা ক্যান্ডিডেট বিচাৰিছে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 9577385851 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 11 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ